দৰ্শকসকল, স্বাধীনতা দিৱসৰ শুভেচ্ছা থাকিল আপোনালোকলৈ। আজি মই আপোনালোকক স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি এযোৰ কাণফুলি প্ৰস্তুত কৰি দেখুৱাইছোঁ। DIY কৰি আজিকালি সকলোৱে নিজৰ ঘৰতে নানা ধৰণৰ আহিলা বনাই পৰিধান কৰে। মই এনেদৰে সূতাখিনি এনেদৰে মেৰিয়াই কাটি ল'লোঁ। তাৰ পাছত এয়া দুডাল সূতা এনেদৰে ঊণ সূতা লৈছোঁ, কাটি লৈছোঁ, লৈ গাঁঠি এটা মাৰি ল'লোঁ। লৈ পেলাই চাওকচোন, মই এনেদৰে সূতাখিনি বান্ধি পেলালোঁ। এতিয়া আনডাল সূতা দি মই এনেদৰে গোটেইখিনি এনেদৰে বান্ধিছোঁ। আপোনালোকে মই দেখুওৱা ধৰণে এনেদৰে গাঁঠিটো দিব। মই কেইবা প্ৰকাৰেও আপোনালোকক দেখুৱাইছোঁ কেনেদৰে গাঁঠিটো দিব লাগে। আপোনালোকে যিটো সুবিধা পায় সেইটোকে কৰি আপোনালোকৰ মন পচন্দৰ কাণফুলিযোৰ প্ৰস্তুত কৰিব পাৰিব। মই স্বাধীনতা দিৱসৰ লগত সংগতি ৰাখি কাণফুলিযোৰ বনাইছোঁ, গতিকে মই এই 3টা ৰং বাছনি কৰিলোঁ। আপোনালোকে যেনেধৰণে প্ৰয়োজন অনুযায়ী ৰং নিৰ্বাচন কৰিব আৰু এনেদৰে বনাই ল'ব। আজিকালি নতুন প্ৰজন্মই এনেদৰে অনুষ্ঠানবিলাকৰ লগত সংগতি ৰাখি কাপোৰ কানি পৰিধান কৰে বা আহিলাবিলাকো ব্যৱহাৰ কৰে। গতিকে ঘৰতে আমি এনেদৰে বনাই ল'লে আমাৰ সময়খিনিও সদব্যৱহাৰ হয় আৰু লগতে এটা কিবা বনাই যি মনৰ আনন্দ বা পৰিধান কৰা যি আনন্দ সেইটো পোৱা যায়। একেবাৰে সহজ, আপোনালোকেও নিজেও বনাব আৰু কণ ল'ৰা ছোৱালী বা নৱপ্ৰজন্মক আপোনালোকে এইবিলাক ঘৰতে কৰি নিজে ব্যৱহাৰ কৰিবলৈ শিকাবচোন। তেতিয়া সিহঁতৰো অলপ মনটো ভালে থাকিব আৰু কৰ্মস্পৃহা বাঢ়িব। এইদৰে মই গাঁঠিখিনি দি এই জোখ লৈ এনেদৰে কাটি ল'লোঁ। কাটি লৈ এয়া চাওকচোন, একেবাৰেই চিম্পুল মোৰ ৰিং এযোৰ আছিল, তাতে ভৰাই এনেদৰে মই কাণফুলিযোৰ শেষ কৰিলোঁ। আপোনালোকেও বনাব, ভাল পালে শ্বেয়াৰ কৰিব। পুনৰ নতুন এটা ব্লগ লৈ আপোনালোকৰ মাজত উপস্থিত হ'ম। ধন্যবাদ।